এনেকুৱা ব্যৱহাৰ এটা দিলে আপোনালোকে ভাবিছো মই ইমান দুখ পাইছো ইমান দুখ পাইছো মই কি কম মানে কবলৈ ভাষা নাই কালি ৰাতি মই শুব পৰা নাই মোৰ মূৰ বিষাই গৈছে মোৰ হাজাৰ হাজাৰটা ফোন আপোনালোকে চাব পাৰে ফেচবুকত পুৰণা কটনিয়ান মোৰ লগত আছে চবে লিখিছে মেডাম আমি দৰকাৰ হ'লে আমি যাম কলেজলৈ আহি আৰু মোৰ এজন কলিগ ডক্টৰ অৰূপ হাজৰিকা জুলজি তেখেত আমি দুজনে ৰেজিষ্টাৰ ৰুমত গ'লোঁ পঞ্জীয়কৰ ৰুমত আৰু মই মে আই কামিন বুলিয়ে সোমাইছোঁ তাৰপিছতে তেওঁ বহিবলৈ নোখোৱালৈকে মই বহা নাই মই বহিলোঁ আমাক বহিব ক'লে বহিলোঁ তাৰপিছত মই ক'লোঁ যে আমাৰ মানে প্ৰমোশ্যনৰ ক্ষেত্ৰত এটা বহুত অনিয়মিতা চলি আছে তাৰমানে ইয়াতে গতিকে আমি আমাতকৈ বহুত কম হেৰি থকা মানুহেও পাইছে আৰু আমি পোৱা নাই আৰু যিহেতু মই কালিলৈ ৰিটায়াৰ কৰিম ইয়াৰ পৰা মানে এছ'চিয়েট প্ৰফেচাৰ হিচাপে নিয়মতে মই প্ৰফেচাৰ হ'ব লাগিছিলে আজি দুবছৰ তেখেতসকলে মানে বিশেষকৈ উপাচাৰ্য মহোদয় এইটো দেৰি কৰি আছে আমাৰ মানে যিটো ইণ্টাৰভিউ পাতিব লাগে আৰু কেছৰ ক্ষেত্ৰত ইমান একো মানে দিগদাৰ নাই আমাৰ যিখিনি আমি ফৰ্মত জমা দিব লাগে অলৰেডি আমি জমা দিছোঁ আৰু আটাইতকৈ ডাঙৰ কথা ইণ্ডিয়াৰ এজন ভাল এন্থ্ৰপলজিষ্ট তেওঁ ভি চি অৱ ভুৱনেশ্বৰ ইউনিভাৰ্চিটি উৰিষ্যাৰ তেখেতে আহি আমাৰ চববিলাক স্ক্ৰুটিনাইজ কৰি আমাক ইণ্টাৰভিউলৈ আমাক ফিট বুলি ধুনীয়াকৈ কৈ থৈ গৈছে তাৰপিছত আমাৰ ইণ্টাৰভিউ লৈছে ইণ্টাৰভিউ লোৱাৰ পিছত আমি গম পালোঁ যোৱা হেৰি তাৰিখে আমাৰ ই চি হ'ল ই চি মানে আমাৰ ইণ্টাৰভিউ হ'ল 29 ডিচেম্বৰত তাৰপিছত 29 ডিচেম্বৰৰ পৰা 18 ফেব্ৰুৱাৰীলৈকে তেওঁলোকে মানে ই চিখন পাতা নাই নিয়মমতে মাহে মাহে পাতিব লাগে অন্য ইউনিভাৰ্চিটিত মাহে মাহে ই চি পাতে তেওঁ পাতা নাই মানে যাতে মই ৰিটায়াৰ কৰোঁ তাৰপিছত মই সোধোঁতে মই কমিশ্যনাৰ ওচৰ পালোঁগৈ কমিশ্যনাৰে ক'লে যে আপোনালোকে 20 তাৰিখৰ আগতে পাতক এতিয়া ইলেকশ্যনো আহিছে আৰু বাইদেউটো ৰিটায়াৰ হ'ব তেতিয়া পাতিলে পাতি তাৰমানে তেওঁলোকে কি কৰিলে ই চিখন যোৱা বৃহস্পতিবাৰে তেওঁলোকে পাতিছে পাতি তেওঁলোকে তাত ডিক্লেয়াৰ কৰিব লাগে তাৰপিছত তেওঁলোকে সেইটো মানে পাতিলে পাতি পেলাই কি কৰিছে তেওঁলোকে মানে হেৰি কৰিব লাগে তেওঁলোকে সোনকালে ৰিজাল্টটো দিব লাগে মাইনোচখন দিয়া নাই তাৰমানে তাৰ আমি এনেই সুধিব গ'লোঁ মই সুধিলোঁ মই খালি দুটা চেণ্টেঞ্চ কৈছোঁ যে আমাৰ মাইনোচখন কেতিয়া ওলাব তেতিয়া তেওঁ ভালকৈ উত্তৰ দিছে যে এইখন ওলাব আৰু আমি কাম কৰি আছোঁ এই মিছা চিঞ্চা আহিছে আমি ব্যস্ত আজি এসপ্তাহ হ'ল কিন্তু দেই সেই মিটিংখন হৈ যোৱা তাৰপিছত তেওঁ মই সুধিলোঁ এনেই ধেমালিকৈ সুধিলোঁ তেওঁ মোতকৈ জুনিয়ৰ বয়সত কিন্তু মই সুধিলোঁ আপোনালোকে খুব অন্যায় কৰিলে দেই একদম এইটো শব্দ কৈছোঁ মই আপোনালোকে খুব অন্যায় কৰিলে দেই তেওঁ মোক ক'ব লাগিছিলে মই কি অন্যায় কৰিলোঁ মইতো ছিলেকশ্যন কমিটিত মোৰ একো হাত নাই এনেকৈ ক'ব লাগিছে তেওঁ আপুনি কি কথা ক'বলৈ আহিছে তই চুপ থাক কৈছে আৰু কৈছে গেট আউট ফ্ৰম মই বোলো ইমান চিঞৰিছে কেলে এনেকুৱা চিঞৰাটো দেখা নাই মই কোনো অফিচাৰে কেনেকুৱাকৈ চিঞৰিছে মানে যেন মোক মাৰিবহে আহিব তাৰপিছত কৈছে বোলে হেৰি তই চুপ থাক তোৰ নামত মই এফ আই আৰ দিম মোক কৈছে আৰু কৈছে গেট আউট ফ্ৰম মাই ৰুম দুবাৰ তিনিবাৰ কৈছে তা মোৰ ইমান মানে ইজ্জতত লাগিছে আমিতো এনেকুৱা কথা কেতিয়াও শুনা নাই জীৱনতে শুনা নাই ফাৰ্ষ্ট টাইম এনেকুৱা অপমান পাইছোঁ তাৰপিছত কৈছে বোলে হেৰি অঁ আপুনি নিজে কি বুলি ভাবিছে হেৰি এনেকুৱা এনেকুৱা মই বোলো আপুনি ইমান নিচিঞৰিব এনেকুৱা কথা নক'ব আপুনি আপোনাৰ ওচৰলৈ আহিছোঁ বুলি আপুনি যি টি কথা ক'ব পাৰিব নেকি ময়ো ক'লোঁ কিবাকিবি তেতিয়া তেওঁ কি কৈছে ল'ৰালৈকে মোবাইলটো উলিয়াই মোৰ ফটো তুলিছে চাওকচোন সেইটো এটা কেনেকুৱা অন্যায় কৰিছে মাইকী মানুহৰ ফটো এজন অফিচাৰে তেওঁৰ ৰুমত তেনেকৈ তুলিব পাৰে নেকি কওকচোন সেইটো মানে সেনেকুৱা হ'ল পৰিস্থিতিটো তাৰপিছততো মোৰ ইমান দুখ লাগিছে মই লগে লগে মানে প্ৰাগ নিউজক মই মোৰ এনেই ফোন নাম্বাৰ নাই মোৰ কলিগ এগৰাকীয়ে মাতি দিলে নেকি এজন আহিলে মই কথাখিনি কৈ দিছোঁ সঁচা কথাখিনি তাৰপিছত আজি ষ্টুডেণ্টে কি কৰিছে মই নাজানো মইতো ষ্টুডেণ্টৰ লগতেই লাগি থাকোঁ মই কালচাৰেল ইনচাৰ্জ 2001 চনৰ পৰা এই সৌ সিদিনা যি এডমিশ্যন হৈছে তাকো মই হেৰি কৰিছোঁ কিন্তু ডিৰেক্টৰ এটা আগৰবাৰ আমাৰ ডিগ্ৰী যেতিয়া হৈছে কেইটামান কথা জানিব লাগে আমাৰ মানে ভি চিয়ে যে চবতে হাত দিয়ে সেইটো আপোনালোকে জানিব লাগে তেওঁ কি কৈছে তেওঁ মানে আমি কালচাৰেলৰ চবেই জানে আপোনালোকে পুৰণা জেনেৰেল ছেক্ৰেটেৰীৰ পৰা আদি কৰি যিমান ছেক্ৰেটেৰী চবকে আপোনালোকে সুধিব পাৰে মই যদি কেতিয়াবা অন্যায় কৰিছোঁ মই যোগ্যজনক দিওঁ সদায় কালচাৰেলৰ যোনে গান গাব পাৰে ভাল নাচিব পাৰে নাটক কৰিব পাৰে সেইবোৰক আমি আকৌ ছিলেকশ্যন কৰোঁ তেওঁলোকে কৰাৰ পিছত
তেও ডিরেক্টরজনে কৈছে নাই নাই বাইদেউ এইটো ভিসি ক্যান্ডিডেট, ভিসি ক্যান্ডিডেট দিবই লাগিব, নহলে ভিসি স্যারে আর খুব বেয়া পাব হেৰি কয়। তেও হেতু হেতু সিটৰ কারণেও তেও মানে লাগেহি। এনেকুৱা এটা পরিস্থিতি আমার কটনের ভিতর আজিকালি চলিছে। এজন প্রিন্সিপালও ইমান বছরে মোক নকলে বা আগর ভিসিও মোক কোৱা নাই যে তিলোতমা এটু লড়াক দিবা বা এটু ছোৱালীক দিবা। আমি যোগ্যতা চাই দিওঁ সদায় কালচারেলর হেৰি। আর সবে জানে মই রাতে দুটালেকে মই কলেজিক টলেজিকত মই বহি থাকোঁ, অকলে বহি থাকোঁ, কোনো নাই। কারণ কি লড়াছালীখিনিটো থাকিব লাগিব, তাহাতো কোনোবা ইন্সপায়ার্ড হব লাগিব, ইমান এক্সট্রা কেরিকুলার তাহাতি জয়েন করেছে। গতি ইমানখিনি করার পিছত কালিলে মই কালি বাই ইয়ালে নাহো। মোক এনেকুৱা ব্যবহারটা দিলে আপনাদের ভাবিছো মই ইমান দুঃখ পাইছো, ইমান দুঃখ পাইছো, মই কি কম মানে কবলে ভাগা নাই। কালি রাতে মই শুব পড়া নাই, মূর বিষাই গেছে। মোর হাজার হাজারটা ফোন আপনাদের সাব পারে ফেসবুকত, পুরোনা কটনিয়ান মূর লগত আছে, সবে লিখিছে ম্যাডাম আমি দরকার হলে আমি যাম, আমি হেৰি করিম, আপনার ইমান অন্যায় আপনার নিচা মানুষজনীক করেছে আর বেলেগক কি করব। হ্যাঁ, এটা গোটাই স্টুডেন্টে লাগিছে, সেকারণে মই তেওঁ কলো মানবীয়তা খাতিরত মই তেওঁ এনে মানে ক্ষমাটো কৰি দিছোঁ, কিন্তু মোৰ অন্তৰৰ ক্ষমতা ক্ষমা নহয়, এইটো অফিচিয়েল, যেনেকে অফিচিয়েল ময়ো অফিচিয়েল, ইমানেই কৈছোঁ আৰু। যাতে এই কটনৰ অন্যায় অৰাজকতা যি চলি আছে উদ্ধতম কৰ্তৃপক্ষ চকু দিব লাগে, নহ'লে অনাগত দিনত কটনৰ অৱনমিত হৈ কি হ'ব মই ক'ব নোৱাৰোঁ। আজি 120 বছৰীয়া এটা অনুষ্ঠান, অসমৰ স্বনাম ধন্য সকলো ব্যক্তি ইয়াতে পঢ়ি গৈছে। হ্যাঁ, আমি ইমান সিনসিয়ারলি ইয়াত গোটেইখনে আমি কাম করে গৈছো, কিন্তু তার উপরে যদি এতিয়া এনেকুৱা পরিস্থিতিত চারিওফালে কটনের বদনাম ওলাবলে ধরে, ইয়ার কারণে জগরিয়া মই কও উদ্ধতম কর্তৃপক্ষ, আর তাতোতকৈ উদ্ধতম কর্তৃপক্ষ সকলে ইয়ার বিচার করে দিব লাগে।